প্রকৃতির রুখত এতিয়া যেন তুরস্ক সিরিয়া। পুনৰ দুটাকৈ ভূমিকম্পত কপিল তুরস্ক সিরিয়া। 14 দিনৰ পিছত পুনৰ ভূমিকম্পত জোকাৰি গল তুরস্ক। প্রকৃতির রুখত এতিয়া কম্পমান তুরস্ক। মৃত্যুর বিভীষিকায় আতঙ্কিত করে তুলিছে এতিয়া সিরিয়াবাসী। দুটা সপ্তাহৰ পাছত পুনৰ 5.4 প্ৰাবল্যৰ ভূমিকম্পত জোকাৰি গল সমগ্ৰ দেশখন। আতংকিত হৈছে এতিয়া দেশবাসী। সোমবাৰৰ ভূমিকম্পত মৃত্যু 3 জনৰ, আহত 200+। আকৌ যেন কঁপি উঠিল তুরস্ক সিরিয়া। 5.4 প্ৰাবল্যই যেন কঁপাই তুলিলে তুরস্ক সিরিয়ার আকাশপথ। খন্তেকতেই যেন সকলো শেষ হৈ গল। চকুর সন্মুখতেই যেন সপোনৰ ঘৰখন শেষ হৈ যোৱাত হাজাৰজনৰ চকুত এতিয়া চকুপানী। বৰ ভূমিকম্পৰ বিভীষিকা শেষ নহওঁতে প্ৰকৃতিৰ ৰুষ্ট ৰূপত এতিয়া বিধ্বস্ত হল দেশখন। ইণ্টাৰনেশ্যনেল ডেস্ক, আসাম টকছ।